কোচাসংগী জনগোষ্ঠীৰ কেইবাটাও জাতীয় সংগঠনে আমি ঐক্যমঞ্চ এটা গঠন কৰিছোঁ কোচাসংগী জাতীয় পৰিষদ বুলি আৰু কোচাসংগী জাতীয় পৰিষদৰ জৰিয়তে আজি বঙাইগাঁও জিলা উপায়ুক্তৰ জৰিয়তে আমি ভাৰতৰ প্ৰধানমন্ত্ৰী অসমৰ মুখ্যমন্ত্ৰী আৰু কেন্দ্ৰীয় জনজাতি পৰিক্ৰমা মন্ত্ৰীলৈ আমি সুকীয়া সুকীয়াকৈ আমি কোচাসংগীসকলক অতি শীঘ্ৰে জনজাতিকৰণ কৰিবৰ কাৰণে আমি আজি সৰণি পত্ৰ দিছোঁ। আপোনালোকে দেখিছে যে কোচাসংগীসকলে 1967ৰ পৰাই জনজাতিকৰণ দাবী কৰি আছিল। 1996ত তদানীন কেন্দ্ৰীয় চৰকাৰে আমাক ৰাষ্ট্ৰপতি উদ্যাধিকৰণ দি জনজাতিকৰণ কৰিলে, কিন্তু পৰৱৰ্তী সময়ছোৱাত আমাৰ ৰাজ্যসভা বা লোকসভাত আমাৰ আনুষ্ঠানিক বিধেয়ক উত্থাপন কৰি আজি গৃহীত নকৰাৰ কাৰণে আমি প্ৰাপ্য মৰ্যাদাৰ পৰা আমি বঞ্চিত হৈ আছোঁ। বিগত সময়ছোৱাত বিজেপি দলে কেন্দ্ৰত আৰু ৰাজ্য চৰকাৰসকলে 6 মাহৰ ভিতৰত জনজাতিকৰণৰ কথা ক'লে, কিন্তু আজি কেন্দ্ৰ আৰু ৰাজ্যত তেওঁলোকৰ প্ৰথমটো কাৰ্যকাল শেষ হ'ল, দ্বিতীয়টো আজি চৰকাৰ গঠন হ'ল। আজিলৈকে তেওঁলোকে কোচাসংগীসকলৰ জনগোষ্ঠীটোক জনজাতিকৰণ সম্পৰ্কত তেওঁলোকৰ যিটো কমিটমেণ্ট আছিল, যিটো প্ৰতিশ্ৰুতি দিছিল, সেইটো তেওঁলোকে পালন নকৰিলে। আজি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত 2019 চনত তদানীন গৃহমন্ত্ৰী ৰাজনাথ সিঙে মন্ত্ৰীগোট গঠন কৰি দিছিল। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তদানীন বিত্তমন্ত্ৰী হিচাপে 2 মাহৰ ভিতৰতে কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিবেদন দি আমাক জনজাতিকৰণৰ কথা ক'লে, কিন্তু আজি সৰ্বানন্দ সোণোৱালৰ আজি কাৰ্যকাল উকলি গ'ল। আজি তেখেতৰ নেতৃত্বতে আজি ৰাজ্য চৰকাৰ গঠন হৈছে, কিন্তু এই মুহূৰ্ততালৈকে আজি ৰাজ্য চৰকাৰৰ মুখ্যমন্ত্ৰীৰ শাসনৰ অধিষ্ঠিত আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই সমস্যাটো সমাধান কৰাৰ কাৰণে কোনো গুৰুত্ব প্ৰদান কৰা নাই। সেইদৰেভাৱে কোচাসংগীসকলক এটা কমতাবোৰ স্বায়ত্বশাসিত পৰিষদ গুলে, যিটো আমি এতিয়া দেখিছোঁ যে কাৰ্যক্ষেত্ৰত সেই পৰিষদখনৰ কোনো অস্তিত্বহীন বুলি ক'ব পাৰে। এটা আবুৱাৰ পৰা এটা শাসন ব্যৱস্থা জাপি দি আমাক জনজাতিকৰণ বা আজি কমতাবোৰ ৰাজ্যৰ পৰা আমাক আঁতৰাই পঠাব খুজিছে। গতিকে আজি কেন্দ্ৰীয় চৰকাৰৰ প্ৰধানমন্ত্ৰী, আজি ৰাজ্য চৰকাৰ, আজি কেন্দ্ৰীয় জনজাতি পৰিক্ৰমা কোচাসংগী জাতীয় পৰিষদে আমি সকীয়াই দিব বিচাৰিছোঁ যে অতি শীঘ্ৰে যদি তেওঁলোকৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰি কোচাসংগীসকলৰ জনগোষ্ঠীক জনজাতিকৰণ নকৰে, তেতিয়াহ'লে আমি অনাগত দিনত কোচাসংগীসকলৰ ন্যায্য প্ৰাপ্তি দাবীত আমি জংগী আন্দোলন কৰিবলৈ বাধ্যম। এই কথাটো আজি স্পষ্ট কৰি দিলোঁ। আমি কোনো প্ৰতিশ্ৰুতি নহয়, কাৰ্যক্ষেত্ৰত তেওঁলোকে আমাক বাস্তৱত আমাৰ সমস্যা সমাধান কৰক, সেইটোৱে আমি কামনা কৰোঁ। আৰু নকৰে তেতিয়াহ'লে আমি বুজিম যে পূৰ্বে কংগ্ৰেছ চৰকাৰে যিধৰণে কোচাসংগীক ললিপপ খুৱাইছিল, জনজাতিকৰণৰ কথা কৈ প্ৰতিশ্ৰুতি দি পেলাই নিৰ্বাচনত আমাৰ কাবেগক লৈ খেল খেলিছিল, আৰু একেদৰে যে কংগ্ৰেছ আৰু বিজেপিৰ মাজত কোনো পাৰ্থক্য নাই, সেই কথাটো প্ৰমাণিত হ'ব। সেইকাৰণে কৈছোঁ যে বিজেপি চৰকাৰ সঁচা অৰ্থত যদি কোচাসংগীসকলক মানে সমস্যাৰ প্ৰতি তেওঁলোকৰ দায়িত্ববোধ আছে, সঁচা অৰ্থত তেওঁলোকে যদি কোচাসংগী জনগোষ্ঠীৰ সমস্যা সমাধান বিচাৰে, তেতিয়া অতি শীঘ্ৰে তেওঁলোকে কোচাসংগী জনজাতিকৰণ কৰক। নতু নহ'লে আমি অনাগত দিনত কিন্তু কোচাসংগী বাচাওঁ, বিজেপি হাতাওঁ, আমি কাৰ্যসূচী ল'বৰ কাৰণে আমি কিন্তু প্ৰস্তুত আছোঁ। নে কোচাসংগী জনগোষ্ঠীৰ কেইবাটাও জাতীয় সংগঠনে আমি ঐক্যমঞ্চ এটা গঠন কৰিছোঁ কোচাসংগী জাতীয় পৰিষদ বুলি, আৰু কোচাসংগী জাতীয় পৰিষদৰ জৰিয়তে আজি বঙাইগাঁও জিলা উপায়ুক্তৰ জৰিয়তে আমি ভাৰতৰ প্ৰধানমন্ত্ৰী, অসমৰ মুখ্যমন্ত্ৰী আৰু কেন্দ্ৰীয় জনজাতি পৰিক্ৰমা মন্ত্ৰীলৈ আমি সুকীয়া সুকীয়াকৈ আমি কোচাসংগীসকলক অতি শীঘ্ৰে জনজাতিকৰণ কৰিবৰ কাৰণে আমি আজি সৰণি পত্ৰ দিছোঁ। আপোনালোকে দেখিছে যে কোচাসংগীসকলে 1967ৰ পৰাই জনজাতিকৰণ দাবী কৰি আছিল। 1996ত তদানীন কেন্দ্ৰীয় চৰকাৰে আমাক ৰাষ্ট্ৰপতি উদ্যাধিকৰণ দি জনজাতিকৰণ কৰিলে, কিন্তু পৰৱৰ্তী সময়ছোৱাত আমাৰ ৰাজ্যসভা বা লোকসভাত আমাৰ আনুষ্ঠানিক বিধেয়ক উত্থাপন কৰি আজি গৃহীত নকৰাৰ কাৰণে আমি প্ৰাপ্য মৰ্যাদাৰ পৰা আমি বঞ্চিত হৈ আছোঁ। বিগত সময়ছোৱাত বিজেপি দলে কেন্দ্ৰত আৰু ৰাজ্য চৰকাৰসকলে 6 মাহৰ ভিতৰত জনজাতিকৰণৰ কথা ক'লে, কিন্তু আজি কেন্দ্ৰ আৰু ৰাজ্যত তেওঁলোকৰ প্ৰথমটো কাৰ্যকাল শেষ হ'ল, দ্বিতীয়টো আজি চৰকাৰ গঠন হ'ল। আজিলৈকে তেওঁলোকে কোচাসংগীসকলৰ জনগোষ্ঠীটোক জনজাতিকৰণ সম্পৰ্কত তেওঁলোকৰ যিটো কমিটমেণ্ট আছিল, যিটো প্ৰতিশ্ৰুতি দিছিল, সেইটো তেওঁলোকে পালন নকৰিলে। আজি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত 2019 চনত তদানীন গৃহমন্ত্ৰী ৰাজনাথ সিঙে মন্ত্ৰীগোট গঠন কৰি দিছিল। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তদানীন বিত্তমন্ত্ৰী হিচাপে 2 মাহৰ ভিতৰতে কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিবেদন দি আমাক জনজাতিকৰণৰ কথা ক'লে, কিন্তু আজি সৰ্বানন্দ সোণোৱালৰ আজি কাৰ্যকাল উকলি গ'ল। আজি তেখেতৰ নেতৃত্বতে আজি ৰাজ্য চৰকাৰ গঠন হৈছে, কিন্তু এই মুহূৰ্ততালৈকে আজি ৰাজ্য চৰকাৰৰ মুখ্যমন্ত্ৰীৰ শাসনৰ অধিষ্ঠিত আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই সমস্যাটো সমাধান কৰাৰ কাৰণে কোনো গুৰুত্ব প্ৰদান কৰা নাই। সেইদৰেভাৱে কোচাসংগীসকলক এটা কমতাবোৰ স্বায়ত্বশাসিত পৰিষদ গুলে, যিটো আমি এতিয়া দেখিছোঁ যে কাৰ্যক্ষেত্ৰত সেই পৰিষদখনৰ কোনো অস্তিত্বহীন বুলি ক'ব পাৰে। এটা আবুৱাৰ পৰা এটা শাসন ব্যৱস্থা জাপি দি আমাক জনজাতিকৰণ বা আজি কমতাবোৰ ৰাজ্যৰ পৰা আমাক আঁতৰাই পঠাব খুজিছে। গতিকে আজি কেন্দ্ৰীয় চৰকাৰৰ প্ৰধানমন্ত্ৰী, আজি ৰাজ্য চৰকাৰ, আজি কেন্দ্ৰীয় জনজাতি পৰিক্ৰমা কোচাসংগী জাতীয় পৰিষদে আমি সকীয়াই দিব বিচাৰিছোঁ যে অতি শীঘ্ৰে যদি তেওঁলোকৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰি কোচাসংগীসকলৰ জনগোষ্ঠীক জনজাতিকৰণ নকৰে, তেতিয়াহ'লে আমি অনাগত দিনত
কচাসমুখীসকলৰ ন্যায্য প্ৰাপ্তিৰ দাবীত আমি জংগী আন্দোলন কৰিবলৈ বাধ্য। এই কথাটো আজি স্পষ্ট কৰি দিলোঁ। আমি কোনো প্ৰতিশ্ৰুতি নহয়, কাৰ্যক্ষেত্ৰত তেওঁলোকে আমাক বাস্তৱত আমাৰ সমস্যা সমাধান কৰক সেইটোৱে আমি কামনা কৰোঁ। আৰু নকৰে তেতিয়াহ'লে আমি বুজিম যে পূৰ্বে কংগ্ৰেছ চৰকাৰে যিধৰণে কচাসমুখীক ললিপ খুৱাইছিল, জনজাতিকৰণৰ কথা কৈ প্ৰতিশ্ৰুতি দি পেলাই নিৰ্বাচনত আমাৰ কাবেগক লৈ খেল খেলিছিল, আৰু একেদৰে যে কংগ্ৰেছ আৰু বিজেপিৰ মাজত কোনো পাৰ্থক্য নাই সেই কথাটো প্ৰমাণিত হ'ব। সেইকাৰণে কৈছোঁ যে বিজেপি চৰকাৰ সঁচা অৰ্থত যদি কচাসমুখীসকলক মানে সমস্যাৰ প্ৰতি তেওঁলোকৰ দায়িত্ববোধ আছে, সঁচা অৰ্থত তেওঁলোকে যদি কচাসমুখী জনগোষ্ঠীৰ সমস্যা সমাধান বিচাৰে, তেতিয়া অতি শীঘ্ৰে তেওঁলোকে কচাসমুখী জনজাতিকৰণ কৰক। নতু নহ'লে আমি অনাগত দিনত কিন্তু কচাসমুখী বাচাওঁ, বিজেপি হাতাওঁ, আমি কাৰ্যসূচী ল'বৰ কাৰণে আমি কিন্তু প্ৰস্তুত আছোঁ।